হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচা এণ্ড গাৰ্ডেনিঙলৈ আপোনাক স্বাগতম জনাইছোঁ। চাই আছে মই এইবিলাক অৰ্কিড। প্ৰথম দেখুৱাইছোঁ মই এইটো হৈছে ইৰাছ মাল্টিফ্লৰা। চাওক, মই টাবত ধৰিছোঁ, এইবিলাক শিপা ওলাইছে, ধুনীয়াকৈ হৈ আছে। আৰু এইটো হৈছে ডেণ্ড্ৰবিয়াম মেছামিকা। এইটো হৈছে ডেণ্ড্ৰবিয়াম উইলছনি। এইটো হৈছে ডেণ্ড্ৰবিয়াম লেণ্ডলি। এইটো নামটো মোৰ মনত নাই বাৰু, আপোনাক মই চাই কৈ দিম। এইটো ডেণ্ড্ৰবিয়াম ডেঞ্চিফ্লোৰাম। চাওক, এইবিলাকৰ পাত নাথাকিলেও আপুনি ভয় খাব নালাগে। ইয়াৰ পাত নাথাকিলেও সৰি যায় অকণমান গৰম পালে, কিন্তু পাত নাথাকিলে কি নাই, ইয়াত ফুল ধুনীয়াকৈ তথাপি ফুল ফুলি যায়। এইটো হৈছে নেকলেছ টেলছ স্নেক বুলি কয় কিছুমানে। এইটো ডেণ্ড্ৰবিয়াম ফাৰ্মাৰী। এইটোৰ নামটো লিখা আছে বাৰু, এইটোত মই পাহৰি গৈছোঁ নামটো। নামটো এইটো হৈছে থুনিয়া পুচিকা, ইয়াৰ চাইণ্টিফিক নেম। এইটো ডেণ্ড্ৰবিয়াম ডেঞ্চিফ্লোৰাম। এতিয়া ফুল ফুলিব, আপোনালোকক সেইবিলাকো দেখুৱাম। এইবিলাকৰ নাম কি আছে মই দেখুৱাম বাৰু, ইয়াতে আছে কিছুমানত লিখা। এইটো হয়, এইবিলাক প্ৰায় চেম ভেৰাইটি মই কৈছোঁ। এইটোৰ নাম হৈছে কলিগিয়ন অৰ্চিয়া। তাৰপিছত এইটো হৈছে কলিগন কচিডা। তাৰপিছত এইটো হৈছে ডেণ্ড্ৰবিয়াম নবিল। এইটো ডেণ্ড্ৰবিয়াম নবিল। এইটো ডেণ্ড্ৰবিয়াম ফাৰ্মাৰী। এইটো হৈছে পিংক কালাৰ যিটো আছে, পিংক। এইটো ডেণ্ড্ৰবিয়াম ফাৰ্মাৰী, চেম এই দুটা। তাৰপিছত বাকী সেইটো এটা ফাৰ্মাৰী আছে, সেইটো আপোনাক দেখুৱাইছোঁৱে। এইটো ফাৰ্মাৰী হয়, কিন্তু এইটো হোৱাইট মিডলত অৰেঞ্জ কালাৰ। এইটো হৈছে ডেণ্ড্ৰবিয়াম, কিমান হেল্ডি হৈছে, ইৰাছ মাল্টিফ্লৰা। এইটো ডেণ্ড্ৰবিয়াম এটা হাইব্ৰিড হয়, ছনিয়া ভেৰাইটি। আপুনি ইয়াৰ আচৰিত এটা কি আছে চাব, মই ওভালি দেখুৱাইছোঁ আপোনাক। বহুতে পেলাই দিয়ে এনেকুৱা হোৱাৰ কাৰণে। ইয়াৰ শিপাবিলাকো একেবাৰে নাই ক'বলৈ গ'লে। চাওক, ইয়াৰ অৱস্থা নাই, একো নাই। তৎসত্বেও ইয়াৰ পাতো নাই বেছি, মাত্ৰ এখন পাত আছে। তথাপি চাওক, ইয়াত ফুল ফুলিছে আৰু কলিও আহিছে, কলি আৰু আছে। মই এইটো এনেকৈ থৈছোঁ, এনেকৈ ফুল ফুলিছে। আপুনি ডেণ্ড্ৰবিয়াম লৈ একো টেনশ্যন কৰিবলৈ একো নাই, বা চিন্তা কৰিবলৈ একো নাই। যেনেকৈ থ'ব তেনেকৈ হ'ব। তাৰপিছত মোৰ এইবিলাক হৈছে ডেণ্ড্ৰবিয়াম ফিম্বিয়েটাম। সৰু বুলি আপোনাক মই দেখুৱাইছোঁৱে, একেবাৰে সৰু আছিলে যেতিয়া ৰুইছিলোঁ। এতিয়া অকণমান আৰু ডাঙৰ হ'ল। আৰু মোৰ এইবিলাক হাইব্ৰিড। এইটো এটা ফুলিছে, এইবিলাক হৈ আছে। চাওক, কিছুমানৰ একেবাৰে পাত নাছিল, গছ আছিল, এইবিলাক নতুন পোখা ওলাইছে। এইবিলাক চাওক, ধুনীয়াকৈ ওলাইছে। এইটো ডেণ্ড্ৰবিয়াম লেণ্ডলেই। এইটো হাইব্ৰিড হয়। এইটো ডেণ্ড্ৰবিয়াম ফাৰ্মাৰী। ইয়াৰ যদিও এখনো পাত নাই, আপোনালোকে চাব, দেখুৱাইছোঁ। দুফালেদি দুটা, এইটো এটা আৰু এইটো এটা, দুটা নতুনকৈ পোখা ওলাইছে। এইটো এটা ফাৰ্মাৰী। মই যেনি সৰু এটা টেমা পাইছোঁ, সেইটো ফুটা কৰি তেনেকৈ লগাই ৰাখিছোঁ। এইটো কেটেলিয়া। এইটো ডেণ্ড্ৰবিয়াম হাইব্ৰিড হয়। এইটো এটা ফুলি আছে। চালেই আছে। এইটো হয় ডেণ্ড্ৰবিয়াম নবিল। এইটো বেছি দিন হোৱা নাই ৰোৱা মোৰ।
এইটো এটা ডেনড্ৰবিয়াম নোবিল, এইটো চাওক, এইটো হাইব্ৰিড হয়। এইটো সৰু পুলি একেবাৰে, চিডলিং প্লেণ্টছ আছিলে, এতিয়া অকণমান বাঢ়ি আছে। এইটো হয় ভাণ্ডা ক্ৰিষ্টেটা। এইবিলাক ডেনড্ৰবিয়াম এফাইলাম, তেনেকৈ লগাই ৰাখিছোঁ গ্ৰীণ হাউচত। আৰু বহুত আছে, মোটামুটি টোটেল মোৰ প্ৰায় 70মান ভেৰাইটি আছে টোটেল। আপোনালোকক মই আৰু কেতিয়াবা দেখুৱাম, মোৰ ভালকৈ এতিয়া ঘৰটো হোৱা নাই, তেতিয়া আপোনাৰ যেতিয়া ভালকৈ হয় তেতিয়া আপোনালোকক ভালকৈ মই দেখুৱাম। এতিয়া মই এনেকেইটাই দেখুৱালোঁ। আৰু মোৰ গাঁৱৰ অৰ্কিড আছে কিবাকিবি ভালেকেইটা ভেৰাইটি। এইবিলাক মই ইয়াত পেপাৰ মাৰি ৰাখিছোঁ চাৰ্কুলাৰ, কেইদিন পিছত ইয়াৰ পৰা আঁতৰাই দিম। বিশেষকৈ এইটোত মই গোটেই অৰ্কিডে ৰাখিম মোৰ গ্ৰীণ হাউচটোত পূৰা। দেখুৱাইছোঁ প্ৰফাইলটো মই আপোনাক কেনেকৈ বনাইছোঁ। গতিকে এইখিনিয়ে, যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকন দবাই দিব। এইখিনিয়ে, ধন্যবাদ।